Hello guys, my Plabita Muri YouTube channel. Bhalo ga chikunur oinno eta video le sokoluke sagotam janaisu. Aji moi bohut dinor murot bohut din vlog dia nasilu karon mur porikha final exam hoi asile. Etia mur theory tu shesh hol aru practical tu ase 6 tarikhole moi ajoi hoi jam. Tar pasot apnalukok dhuniya dhuniyake vlog dibole chesta kori thakim. Aru ei din nidiar babe bohut sorry karon mur jehetu final exam he karone moi konman time milabole problem hoisile gotike apnaluke beya pai na thakibo aru next moi porikha sorikha he huar pasot dhuniyake ajori hoy apnalukor babe horu hura koi mane moi jiman paru chesta korim kiba na hoy kiba ta dekhuai thakibole apnalukok আজি অকনমান আজৰি পাইছো ভাবিলু হৰু হৰাকে ব্লগ এটা আৰম্ভ কৰি দিও আৰু আপোনালোকে আগৰ ব্লগবোৰ চাইছে যদি গম পাইছে যে মই ওয়েট লস জার্নি চলাই আছো কিন্তু এইকেইদিন পৰীক্ষাৰ বাবে অকনমান টাইম মিলাব পৰা নাই টুপনি ক্ষতি হৈছে আৰু এক্সাৰসাইজ কৰিব ভালদৰে পৰা নাই ডায়েটটো অকমান খেলিমেলি হৈছে সেই কাৰণে মোৰ ওয়েট লস জার্নিটো অকনমান খেলিমেলি চলি আছে আকৌ 6 তাৰিখৰ পিছৰ পৰা মই আকৌ ষ্টার্ট কৰিম ভালদৰে আৰু এক মাহত মই 6 কেজি ওয়েট লস কৰিলোঁ মই কমিউনিটি পোষ্টটো পোষ্ট লগাইছিলোঁ আৰু ফেসবুক হোৱাটছএপত কানেক্ট হৈ থকা মোৰ ফ্ৰেন্ডছ কিনিও গম পাই কথাটো আৰু আকৌ 6 তাৰিখৰ পিছৰ পৰা মই আকৌ ষ্টার্ট কৰিম মোৰ জার্নি আৰু ইয়াৰ মাজতো আপোনালোকক খৰখুৰা দুটামান কথা শেয়ার কৰিব লগা আছে বিশেষকে সোৱালিখিনিৰ বাবে এটা কথা শেয়ার কৰিবলৈ আছে তাৰ আগত মই আজি টিটাবৰলৈ গৈছিলোঁ ইমান ধুনিয়া গাঁৱলীয়া পৰিবেশ নহয় মই তাৰে কেইটামান ক্লিপ বনাই আনিছিলোঁ আপোনালোকক আগত দেখুৱাবলৈ বিচাৰোঁ গতিকে আহকচোন ক্লিপটো চাই লওঁ মৰয়াৰ দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰি ল'বা পাৰো বতৰা কি যে বুকু ভৰা মোৰে মন বননীত তুলিলে ধৰিয়া গানে গানে তুমি মোৰ সুৰে সুৰে তুমি মোৰ তেজে তুমি হুয়া জুড়িয়া তুমি মোরে যে কত জনমরে মোর আপন যে দেখিলে নে ইমান ধুনীয়া পৰিৱেশ নহয়নে সঁচাকৈ আজি মোৰ মানে তালৈ গৈ মই তিতাবৰ জালুকনিলৈ গৈছিলোঁ মোৰ আইতাৰ মাকৰ ঘৰ ইমান বেছি ভাল লাগিলে মোৰ পৰিৱেশটো চাই পেলাই আমাৰ জেনেৰেশ্যনটোৱে খুব কম এনেকুৱা পৰিৱেশ পাইছোঁ আচলতে মাহঁতে খুব ধুনীয়াকৈ পাইছিলে কিন্তু আজিকালি এনেকুৱা পৰিৱেশ গাঁৱৰ পৰিৱেশ দেখিবলৈ খুব কম আৰু মোৰ মানে আজি ইমান বেছি ভাল লাগিলে নহয় মই মানে সেইটো আপোনালোকক মানে ভাষাৰে কেতিয়াও বুজাবও নোৱাৰোঁ মানে মানে প্ৰাকৃতিক দৃশ্যবোৰ গাঁৱলীয়া পৰিৱেশ সঁচাকৈ কাৰো লগতেই তুলনা নহয় কাৰো লগতেই তুলনা নহয় হয়নে বাৰু কথাটো আপোনালোকে কওকচোন এতিয়া আহিছোঁ মেইন কথাটোলৈ আপোনালোকৰ লগত যে দুটামান কথা শ্বেয়াৰ কৰিম বুলি কৈছিলোঁ আৰু ছোৱালীখিনিৰ বাবে মেইন কথাটো হৈছে আমাৰ এইটো এটা সমস্যাই হয় মাহেকীয়া হওঁতে আমাৰ খুব পেটৰ বিষ হয় বা এনেকুৱা কিছুমান প্ৰব্লেম হয় মাহেকীয়া মানে নিয়মিতভাৱে নহয় কিন্তু মই যেতিয়াৰ পৰা মই ফেট লছ কৰিবলৈ লৈছোঁ বা এক্সাৰচাইজ কৰিবলৈ লৈছোঁ মোৰো সেইখিনি সমস্যা আছিলে যে খুব বেছি পেটৰ বিষ অনুভৱ কৰোঁ আৰু মোৰ অলপো মানে নিয়মিত নহয় কিন্তু মই এতিয়া এক্সাৰচাইজ কৰাৰ পৰা ৱেইট লছ কৰাৰ পৰা কিন্তু মোৰ নিয়মিত হ'বলৈও লৈছে আৰু বিশেষকৈ মোৰ পেটৰ বিষটো মই একেবাৰেই অনুভৱ কৰা নাই মানে একেবাৰেই অনুভৱ কৰা নাই গতিকে যিসকলৰ পেটৰ বিষ বা এনেকুৱা সমস্যা আছে আপোনালোকে এক্সাৰচাইজ কৰি চাবচোন মানুহৰ ফেটছটোৰ কাৰণে মোক ডক্টৰেও কৈছিলে যে ফেটছৰ কাৰণেও এইটো বিষ হয় বা অনিয়মিত হয় মানে মাহেকীয়া এইখিনি প্ৰব্লেম মানে গতিকে আপোনালোকে ডেইলি অকণমান সৰু সুৰাকৈ এক্সাৰচাইজ কৰিবলৈ ল'বচোন হয়তো সমস্যাটো সমাধান হ'ব পাৰে আপোনাৰো মোৰ দৰে গতিকে কৰি চাব আৰু মই এটা ৱেইট চেকিং মেচিন কিনিলোঁ এইটো এমাজনৰ পৰা লৈছোঁ
আপোনালোকক ইয়াৰ লিংকটো দৰকাৰ হ'লে মই দি দিম ডেছক্ৰিপশ্যন বৰ্ডত। আৰু ইয়াৰ লগতে মোৰ আহিছে দুটা বেটেৰী, এইফালে লগতে দিছে, এইফালে লগাই ল'ব পৰাকৈ মই লগাই লৈছিলোঁ। এইফালে এই দুটা বেটেৰী লগাই ল'লোঁ মই। আৰু এইটোৰ দামটো এফৰ্ডেবল প্ৰাইজেই, আপোনালোকে ইচ্ছা কৰিলে ল'ব পাৰে। আৰু মই যিহেতু দি দিম, আপোনালোকে চেক কৰি চাব, এইটো ডিজিটেল হয়। এক্সাৰচাইজ কৰিবলৈ কিনিলোঁ এটা পেণ্ট এনেকুৱা, আৰু এয়া ছাইডত ফটো লগাই দিছোঁ, আপোনালোকে চাই লওক। খুব কমফৰ্টেবল হয়, একদম গেঞ্জি কাপোৰৰ কোমল, আৰু ইয়াৰ প্ৰাইচটো এফৰ্ডেবল হয়, আপোনালোকক দৰকাৰ হ'লে ল'ব পাৰে। আৰু মই ইয়াৰ কোডটো মই আপোনালোকক ডেছক্ৰিপশ্যন বৰ্ডতে দি দিম। একদম কম দাম, মই দামটো পাহৰিছোঁ, 300 মানৰ ভিতৰতে হ'ব লাগে, সিমানেই হ'ব। আৰু আচলতে আমি এক্সাৰচাইজ কৰোঁতে একদম কমফৰ্টেবল বস্তু পিন্ধিব লাগে, যিটোৱে আমাক এক্সাৰচাইজ কৰোঁতে টানি নধৰে, বা আমি তলত বহিবলৈ এক্সাৰচাইজ কৰোঁতে প্ৰব্লেম হোৱাকৈ কাপোৰ পিন্ধিলে আমাৰ প্ৰব্লেম হয়। সেইটো কাৰণে এনেকুৱা ধৰণৰ পেণ্ট আপোনালোকে কিনি পেলাই এক্সাৰচাইজ কৰিব পাৰে, সেইটো আপোনালোকক ক'বলগীয়া আছিলে। আজি আপোনালোকক এইকেইটা ইনফৰ্মেশ্যন দিম বুলি ভাবি ভিডিঅ'টো আৰম্ভ কৰিলোঁ, আৰু এইকেইটা কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আকৌ নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই, টেক কেয়াৰ, লাভ ইউ অল, গুড নাইট।